ভাৰ হয় যাৰ কাৰণে এটো মই প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে জাজ কৰিবৰ কাৰণে তাৰ কাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ যাতে আপোনালোকে কাইণ্ডলি ভালদৰে চাওক আৰু কমেণ্ট পাছ কৰক থেংক ইউ ধন্যবাদ এতিয়া আবহাওয়াটো আমার খুবই ভাল লাগিছে কারণ কিয় আমার যিখিনি গেস্ট আমি ইনভাইট করেছো তেওঁলোকে আহিছে তারপরে মানে বিভিন্ন জায়গার পৰা আহিছে মানে আপনি ধরক ধুবুরীর পৰা সদিয়া গোলাঘাটৰ পৰাও আহিছে আমার ইয়াতে তিনিচুকীয়ার পৰা আহিছে গুৱাহাটীৰ পৰা আহিছে ওদালগুৰি তিনিচুক কিবা কয় এইফালে বাক্সাৰ পৰা আহিছে গতিকে খুব ভাল লাগিছে আমার আমি ভবা নাছিলোঁ যে ইমান কম্পিটিটর আমার ইয়াত উপস্থিত হব বলে ভবা নাছিলোঁ এটি দুদিনের প্রোগ্রাম আজি আপনার আরম্ভ হয়েছে এটা আপনাদের গম পাইছে ছটা বাজার আমার ইনোগ্রেশন হয়ে গেল কাইল রাতে কেটা হব গম নাপাও কালি বারোটা এটা দুটাও হব পারে প্রাইস তো আমার তিন ধরনের আছে এটা মেন্সর আছে আর ভেটেনর আছে ভেটেনর দুই ধরনের আছে এটা হল 75+ দুজন মিলি আর এটা হল 95+ এইটু এ বঢ়িয়া আৰু আমি আৰু কি ক'ম আৰু আপোনালোকে দেখি আছে এতিয়া আমি কেনেকুৱা ধৰণৰ কি কৰিছোঁ আৰু ইয়াতে মানে এটা ভাল লাগিছে কি আপুনি চাব চব ধৰণৰ কাষ্টৰ আৰু গোটেই আমি ইমান আৰু তেওঁলোকেও প্লেয়াৰখিনিও আমাক ইমান ইমান সুন্দৰকৈ কোঅপাৰেট কৰিছে খুব ভাল লাগিছে আৰু হয় এইটো আমাৰ কোকৰাঝাৰবাসীৰ কাৰণে খুবেই ভাল যিসকল বিশেষকৈ বেডমিণ্টন প্লেয়াৰ বেডমিণ্টন ভাল পায় কারণ এনেকুৱা ধৰণৰ কম্পিটিশনে কি হয় আমাৰ খেলুৱৈসকলৰ উৎসাহ বৰ্ধন কৰে তেওঁলোকে নতুন নতুন টেকনিক শিকিব পাৰে বেলেগ বেলেগ ঠাইৰ পৰা অসমৰ বিভিন্ন ঠাইৰ পৰা পাৰ্টিচিপেণ্টছ আহিছে সেইসকলে কি ধৰণৰ টেকনিক ইউজ কৰে কেনেকৈ তেওঁলোকে খেলে তেওঁলোকৰ এণ্ডুৰেঞ্চ কিমান থাকে সেইবিলাক মানে ভাবৰ আদান প্ৰদান তেওঁলোকৰ টেকনিকৰ আদান প্ৰদান মডাৰ্ণ টেকন'লজিৰ আদান প্ৰদান এইখিনি হ'ব আৰু লগতে আমাৰ অকল খেলুৱৈসকলে খেলিলেই নহ'ব খেলুৱৈসকলৰ গাৰ্জিয়ানসকল তেখেতসকলৰ উৎসাহ বৰ্ধন হ'ব লাগে তেখেতসকলে নিজৰ নিজৰ ল'ৰা ছোৱালীক খেলৰ কাৰণে উৎসাহিত কৰিব পাৰিব লাগে আমিবিলাকেও উৎসাহ বৰ্ধন কৰিব লাগে বোলে এনেকুৱা ধৰণৰ কম্পিটিশ্যনে আমাৰো উৎসাহ বৰ্ধন কৰে আমাৰো নলেজ আৰু এনৰিচ কৰে আমি আৰু বহুত কথা জানিব পৰা হওঁ মানে অসমৰ বিষয়ে খেলখনৰ বিষয়ে গতিকে সঁচাকৈ আমাৰ কাৰণে শুভ লক্ষণ সকলোৱে নিশ্চয় ভাল পাইছে এৰা ইয়াত জানিব পৰা মতে বেডমিণ্টন এছ'চিয়েশ্যনৰ প্ৰেচিডেণ্টে জনোৱা মতে তেওঁলোকে 120 পাৰ্টিচিপেণ্ট আশা কৰিছিলে কিন্তু তেওঁ ক'লে যে ইয়াত 120তকৈ বেছি আহিছে অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা গোটেইকেইটা নাম লোৱা সম্ভৱ নহয় খুবেই ভাল খবৰ আমাৰ কাৰণে আৰু এনেকুৱা ধৰণৰ কম্পিটিশ্যন একচুৱেলি আমাক লাগে তেতিয়াহে আমাৰ ল'ৰা ছোৱালীবিলাক আৰু উন্নতি পথত আগবাঢ়ি যাব পাৰিব হয় ইণ্টাৰ কাউন্সিল ফুটবলৰ কাৰণে আমি অলৰেডি কেইটামান ষ্টেপ আগবাঢ়িছোঁ আমি এতিয়ালৈকে অৰ্গেনাইজিং কমিটি গঠন কৰিব পৰা নাই লাষ্ট বাই ইলেকশ্যনৰ কাৰণে গতিকে ইলেকশ্যন শেষ হৈ গ'ল কাউণ্টিঙো শেষ হৈ গ'ল এতিয়া আমাৰ মুৰব্বীসকল অকণমান সময় দিব পৰা হৈছে গতিকে অতি সোনকালেই আমি অৰ্গেনাইজিং কমিটি গঠন কৰিম আৰু তাৰ লগে লগে আমাৰ ষ্টেপছ আগবাঢ়ি যাব